Mamá, dinene, dinene. Mamá, nene. Mamá, nene. Mua đồ. এটিকন মানে শিশু জন্মৰ পৰা পৃথিৱীৰ পোহৰৰ সৈতে কোনো সম্পৰ্ক নথকা এই কণমানী শিশুটোৰ কৰুণ দৃশ্য দেখুৱাম আজি আপোনালোকক। এবাৰলৈ হয়তো আপুনিও চুপি উঠিব এই কণমানীটিৰ দৃশ্য দেখিলে। নাম দৃষ্টি। মাক দেউতাকৰ হেঁপাহ আনন্দৰে তাই উপভোগ কৰিব ধুনীয়া পৃথিৱীখন। তাই আনন্দত হাঁহিৰে নধৰা হ'ব তেওঁলোকৰ ঘৰখন। লাহে লাহে তাই ডাঙৰ হৈ বৰ্তমান 3 বছৰ হ'ল কণমানী দৃষ্টিৰ। এতিয়া তাইৰো হেঁপাহ আন আন ল'ৰা ছোৱালীৰ দৰে তাইও সমনীয়াৰ লগত নানা খেলা ধূলা কৰাৰ, সমনীয়াৰ সৈতে হাঁহি ফূৰ্তিৰে শৈশৱক সুন্দৰ কৰাৰ, সমনীয়াৰ সৈতে স্কুললৈ যোৱা আৰু কত যে কি সীমাহীন আশা আৰু সপোন। কিন্তু জন্মৰ পৰা দৃষ্টিহীন, দৃষ্টিৰ বাবে এতিয়া পৰিয়ালটোৰ আনন্দ ক'ৰবাত যেন চিৰকালৰ বাবে নোহোৱা হৈ পৰিল। বহুত চিকিৎসা কৰিছো কিন্তু সকলো মাক বাপেকে এইটো বিচাৰে নিজৰ সন্তানটো ভাল হওক বা ভালকে ভাল উচ্চ মানত চিকিৎসা কৰক, কিন্তু মানে আমাৰ মানে আৰ্থিক অসুবিধাৰ কাৰণে তেনেকুৱা আমি একো সুবিধা মানে পোৱাও নাই আৰু কৰিব পৰা নাই। সেইটো কাৰণে যদি ৰাইজকো জনাইছোঁ আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াকো স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াকো কৈছোঁ এই যোগেদি যেন কিবা আমাৰ ছোৱালীজনীৰ মুখলৈ চাই কিবা এটা যেন সহায় কৰে আৰু যে তাই ভৱিষ্যতৰ কাৰণে যেন কিবা এটা আমাক সংস্থাপন এটা দিয়ে। তাই কেতিয়াবা আপোনাক সোধে নে যে মা মই চকুৱে নেদেখোঁ, হয় সোধে কেতিয়া দেখা পাম, তেনেকুৱা ধৰণৰ তাই প্ৰশ্ন কৰে? বহুত প্ৰশ্ন কৰে। তাই এতিয়াতো ডাঙৰ হৈ আহিছে, তাই মোক সোধে তুমি মোক দেখ, তাই ৰাতিপুৱা যেতিয়া শুৱাৰ পৰা উঠি মই গুড মৰ্ণিং বুলি কওঁ, তাই তেতিয়া মোক কয় মা মই দেখোন একোৱে দেখা নাই এতিয়া, তেতিয়া এজনী মাকো কেনেকুৱা লাগিব অন্তৰ। মাকজনীয়ে চবেইটো বিচাৰে চব নিজৰ সন্তানটো ভাল হওক, তই কয় মা কেতিয়াবা কয় বমা মই একো দেখা পোৱা নাই, মোক কেনেকুৱা লাগে চব ল'ৰা ছোৱালী দেখি থাকো ভাল অৱস্থাত, মোৰ ছোৱালীজনীকো তেনেকুৱাকে বিচাৰোঁ। হাঁহিবলৈ পাহৰিলে দুৰ্ভগীয়া পিতৃ মাতৃয়ে। হয়, এয়াই এতিয়া সাম্প্ৰতিক সময়ত সত্য আৰু বাস্তৱ কাহিনী। নগাঁও জিলাৰ অন্তৰ্গত কুজিদাহত ঘৰ এই দুৰ্ভগীয়া পৰিয়ালটিৰ। পিতৃ ৰাজু শইকীয়া আৰু মাতৃ ধৰিত্ৰী শইকীয়াৰ একমাত্ৰ সন্তান দৃষ্টি। অজস্ৰ সা সম্পত্তি বিক্ৰী কৰি বহু চিকিৎসা কৰিও সুফল নোপোৱাত উপায়বিহীন হৈ কাষ চাপিছে চৰকাৰ কিংবা ব্যক্তি তথা দল সংগঠনৰ। ট্ৰিটমেণ্টটো ধৰি লওক আমি সৰুৰে পৰাই কৰি আছোঁ আৰু তাই ট্ৰিটমেণ্টটো বহুত খৰচো হৈছে। কোন কোন জেগাত কৰিছিলে? আমি আপোনাৰ গুৱাহাটী নগাঁও চবতে কৰিছোঁ ট্ৰিটমেণ্টটো, এতিয়ালৈকেতো কৰি আছোঁ প্ৰায়। আৰু আপোনাৰ মানে আমাৰ আৰ্থিক অৱস্থাটো ইমান ভাল নহয়, সেইটো কাৰণে এতিয়া ট্ৰিটমেণ্টটো কৰিব পৰা নাই। তাইৰ বয়স কিমান? 2 বছৰ 2 মাহ হৈছে এতিয়া। জন্মৰ পৰা আমি এইটো চিকিৎসা কৰোঁ মানে ভাল হওক যোগেদি অনুৰোধ জনাইছো শিক্ষামন্ত্ৰী ডাঙৰীয়াদেৱক মোৰ ছোৱালীজনী ভৱিষ্যত গঢ়াৰ ক্ষেত্ৰত অকণ যেন সুবিধা দিয়ে আৰু আমাক জীয়াই থাকিবলৈ যেন অকণ সাহস দিয়ে, ছোৱালীজনীৰ ভৱিষ্যতৰ কাৰণে যেন অকণ সুবিধা দিয়ে, আপোনালোকৰ অকণমান সহায় হয়তো পৰিয়ালটোলৈ আনিব পাৰে সিক্ত আনন্দ। মাক দেউতাকৰ একমাত্ৰ মৰমৰ কন্যা আছিল দৃষ্টি। দৃষ্টি দিন ডাঙৰ হৈ ধুনীয়া পৃথিৱীখন চোৱাৰ লগতে আকাশ চোৱাৰ পূৰ্ণ হেঁপাহ দেখিছিল মাক দেউতাকে, কিন্তু দৃষ্টি হৈ পৰিল আজি দৃষ্টিহীনা।
দৃষ্টির চকুহাল ভাল হওয়ার আশারে পিতৃয়ে দোকানখনো চলাব নোৱাৰ হল বহুদিন ধরে। বর্তমানে এতিয়াও পিতৃ দেহহারা হয়ে পড়ছে যদিও কণমানে দৃষ্টিক আরোগ্য করে তুলবলে সরকার তথা দল সংগঠনের ওর কাতর অনুরোধ জানাইছে। ঢেঙৰ পৰা সুষমা খাতুন, ৰিপৰ্ট AW124 নিউজ।